জগন্নাথ মহভুৰ ওচৰত মানে পুৰীত পুৰীত এটা মন্দিৰ আছে আজিও আছে তাত কোন আছে চাক্ষীগোপাল পুৰি ধামত চাক্ষীগোপালৰ মূৰ্তি এভাগ আছে সেই মূৰ্তিভাগ বাৰু ক'ৰ পৰা আহিছে বৃন্দাবনৰ পৰা আহিছে তাত এটা কাহিনী আছে এই কাহিনী কাহিনীটো মানে এজন ব্ৰাহ্মণ তেওঁ পুৰিত আছিলে ব্ৰাহ্মণজন প্ৰায় বয়বৃদ্ধ হৈ গ'ল ব্ৰাহ্মণ বয়বৃদ্ধ ব্ৰাহ্মণজনে শেষত ভাবে সদায় ভাবে উচ্কো মন মে একো চিছা ভাৱনা আগ্ঞা जे मैं तीर्थ में जाना चाहिए मेरे को बय हो गया उम्र घट गया अब तो कितना दिन हम रहेगा तो हम तो तीर्थों में जाना जाने के लिए और तू तो बहुत दिल करता है तीर्थ कैसे जाएगा एक लड़का है उसका वो लड़का बात नहीं सुनता है बाप के, उसको पिताजी के लिए तू श्रद्धा भक्ति नहीं है उसको बोलने से भी तू जाएगा नहीं अब मैं क्या करूँ तो ब्राह्मण ने देखा एक जुबो ब्राह्मण उनका गाँव में है और जुबो ब्राह्मण और नौजवान है देखना भी ठीक है उम्र भी जुबा, जुवान है तो उन सोचा जे भाई तुम हमको तीर्थ करा के ले आओ तुमको थोड़ा कुछ पैसा दे देगा और तुम्हारा ये तो तु, चलने के लिए होगा हमको भी काम होगा हमारा काम हो जाएगा तुम्हारा भी काम हो जाएगा थोड़ा कुछ पैसा वैसा दे देगा तो जवान ब्राह्मण भाभी ले जो उसको भावना में हो जो थोड़ा कुछ पैसा मिलने से हमारा भी काम में आएगा ठीक है हम तो आपको तीर्थ घुमा के लेके आएगा तीर्थ लो लोई गोल लोई गोई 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 वृंदावन गोपाल और মূৰ্তিৰ য'ত আছে গোপালৰ তাৰ সন্মুখত থিয় হ'ল আৰু এই যে যুৱকজন বহুত সেৱা কৰিছে সেই ব্ৰাহ্মণজনক বৃদ্ধ বয়বৃদ্ধ ব্ৰাহ্মণজনক বহুত সেৱা কৰিছে যে বহুত সেৱা ভাৱনাৰে ব্ৰাহ্মণজন ভিতৰে ভিতৰে বহুত কুষ্ট হ'ল ভাবিলে যে আমাৰ আজি ক্লেৰকা আহে হমকৈ देखता नहीं है हमको इतना तो सेवा कभी भी नहीं किया है वो इतना सेवा भावना उसका अंदर में है तो उसको मन में आ गया मेरे जो लड़की है उसको दे देगा उसको शादी करा देगा वो सुखी हो जाएगा इतना सेवा भावना उसका अंदर में है मेरे को जो को है उसको देने से वो सुखी बन जाएगा वो गोपाल के सामने बोला रे जे सुनो बेटे मैं আজ গোপাল চাক্ষী মানকে বোলো তোমাৰ পাছ বোল দিয়া যে আমাৰ য' লি হে না তুমকো শাদী দে দেগা থাকা কৈছা ভি দেগা থাকা জমিন ভি দেগা আৰু তুমি মেৰে লাচ শাদী হৈ যায়গা তোমাৰ চুখি হৈ যায়গা তোমাৰ সংসাৰ আচ্ছা হৈ যায়গা ক'লে আৰু কি ল'ৰাটো একো ভবা নাই তো আহিলে আহি ঘৰ পালে ঘৰ পোৱাৰ পাছত ঘৰ পোৱাৰ পাছত আৰু একো কথাটো উলিওৱা নাই যে ঘৰ যেতিয়া পালে সেই কথাটো মানে একো তাৰ আগত কথাটো নোকোৱা হ'ল পাহৰি গ'ল তে ল'ৰাটোৱে ভাবিছে মোকতো দেউতাজনে ব্ৰাহ্মণজনে মোকতো কৈছিলে মোক তেওঁৰ ছোৱালীজনীক বিয়া দি দিব মাটি অলপ দি দিব পইচা অলপ দি দিব এইটোতো মোক কথাটো সোধা নাই এদিন আহিলে আৰু আহি ক'লে আৰু যে আপুনিতো মোক কৈছিলে যে আপোনাৰ ছোৱালীজনী মোৰ লগত বিয়া পাতি দিব মোক মাটি অকণমান দিব টকা পইচা অলপ দি দিব মোৰ ঘৰ এখন হ'ব মোৰ এই কথাটো আপুনিতো কৈছিলে তাৰ ল'ৰাটোৱে শুনিলে এই ব্ৰাহ্মণজনৰ ল'ৰাটোৱে শুনিলে শুনি বহুত খং উঠিলে বহুত ক্ৰোধ আহিলে যে তোৰ নিচিনা ডাল দৰিদ্ৰ ইমান গৰীব মানুহ তোৰ কাম নাই বন নাই মোৰ ভনীক বিয়া পাতি তাক খুব ধমকি দিলে তাক থাপৰ মাৰিলে গতিয়াই গতিয়াই উলিয়াই দিলে তো ই ভাবিলে আৰু এই দেউতাকে একো নামাতিলে দেউতাকেই ক'ব লাগিছিলে যে ময়ে কৈছিলোঁ তেওঁক ছোৱালীজনী বিয়া দিম বুলি মইতো কোৱা নাছিলোঁ তেওঁহে কৈছিলে তেওঁ কোৱাৰ পাছত তেওঁকো এতিয়া একো নক'লে তাৰ পাছতে মই যে ল'ৰাটোৱে সুধিছিলে যে দেউতা আপুনিয়েতো কৈছিলে আপুনিয়ে কৈছিলে দেউতাকে ক'লে কেতিয়া কৈছিলো মইতো পাহৰি গ'লো মইতো মনত নাই পৰা ই ভাবিলে তীৰ্থমে যাকে গোপালকে গোপালকে চামনে মে অকো ইটনাচা কথা দিয়া হামাৰা হামকৌ চাদিকাৰাকে তেনেকে লি তুম আমকো ব'লাথা আ ভুল তেতিয়া ই ভাবিলে যে মই নোকোৱাকৈ মোক ইমান অপমান কৰিলে যে মই তোৰ ছোৱালী বিয়া পাতিহে এৰিম এইটো ভাবিলে সংকল্প আহিলে জেদ আহিলে তাৰ পাছতে এইজনে ক'লে যে আপুনি যে গোপালৰ আগত কৈছিলে আপুনি ব'লাথা গোপাল কা চাম নেমে गोपाल का सामने में आप बोला था ना जे आपका लड़की हमको शादी देगा हमार को घर बसा देगा हमको पैसा देगा हमको जमीन दे देगा बोला था ना ते और तो भूल गया भूल गया गोपाल को हम लेके आएगा गोपाल साक्षी दे देगा ते बुढ़ाजने भाला कोपाल मूर्ति जानू गोपाल आब হ্যাঁ মূর্তি কি আসতে পারে মূর্তি আসতে পারব না মূর্তি যখন আসতে পারব না এই ভাবনা আসিয়া গেল তবে বলল যে ঠিক আছে তুমি গোপালকে নিয়ে আছ গোপাল যখন সাক্ষী দিবে আর তখন আমি মানিয়ে নিব তোমার আমার মেয়েকে তোমাকে সাদি করে দিব সুক্তি হল চুক্তি হয়ে এইজন আকৌ বৃন্দাবন পালে বৃন্দাবন পাই খোজকাঢ়ি খোজকাঢ়ি গৈ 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 যেতিয়া গোপালৰ সন্মুখ পালে বৃন্দাবন পালে আৰু তোৰ দৰ্জা বন্ধ আছে পূজাৰীয়ে দৰ্জা বন্ধ কৰি থৈছে বাহিৰৰ পৰা আৰে গোপাল গোপাল ভিতৰত থাকি কিছু আৱাজ নাই আৰু ডাকছে আৰে গোপাল গোপাল আমি আছে তুমি তোমাৰ আগে চামনে বলছিল না যে আমাকে মে চাদী কৰিয়ে দিব তোমাৰ খন্তি তোমাকে চাক্ষী বলতে হব তোমাৰ আগে বলছিল গোপালে ভিতৰৰ পৰা মাত দিয়া নাই ইমান কৈছে ভাবিছে ইমান দুখ কষ্টেৰে আহিছো ইমান কষ্ট কৰি কৰি আহিছো যে ভোক লাগিছে খোৱা লোৱা নাই আৰু এতিয়া তুমি নামাতিলে হব নেকি আকৌ খুব চিঞৰিছে গোপাল গোপাল ভিতৰৰ পৰা গোপালে মাত দিছে যে দেখো বৃন্দাবন থাকি পুৰি বহুত দূৰ আমরা যেতে পাৰব না আমরা তো মূৰ্তি কেমন করিয়া যাবে এইজনে কালে আরে মূৰ্তি কথা বলতে পারে যেতে পাৰব না তুমি ভগবান ফসি গল আৰে তুমি ভিতৰৰ পৰা কথা ক'ব পাৰিছা আকৌ যাব কেলৈ নোৱাৰিবা নহ'ব তোমাক সাক্ষী ৰাখি মোক ছোৱালী বিয়া দিম বুলি কৈ মোক মাটি বাৰী দিম বুলি কৈ মোক কিমান অপমান কৰিছে কিমান থাপৰ মাৰিছে কিমান কষ্ট দিছে আৰু তুমি এতিয়া নাযাম বুলি ক'লে হ'ব নেকি তুমি যাব লাগিব তুমি নগ'লে মই নেৰিম তোৰ জেদ লাগি গ'ল আৰু জেদ লগাৰ পাছতে শেষত কি কৰিব গোপাল ওলাই আহিলে মন্দিৰৰ পৰা এক সুন্দৰ চোতা চাহ গোপাল আহিলে তাৰ পাছতে ক'লে যে মইতো বৃন্দাবনৰ গোপাল খেতে দিতে লাগিব বৃন্দাবনৰ গোপাল বহুত খায় ঘনে ঘনে ভোগ দিব লাগে তোৰ বহুত খোৱা মোক খাৱা দিব লাগিব কৈছে দিম আৰু মই বিয়াৰ কাৰণে পইচা অলপ যোগাৰ কৰিছিলোঁ আৰু সেইকেইটা পইচাই মোৰ আছে চাদিকেলে মে থকা কোচ পইচা কাঠাকিয়া না ইতা পইচা আহে তুমাক খিলাইগা জানে বাদ বিছ বিছ মে তুমক খিলাই এগা তেতিয়া গোপালে ক'লে ঠিকে তেতিয়া কৈছে যে আগে আগে মই যাম পাছে পাছে গোপাল তেতিয়া মোক কৈছে তুমি যে আহি আছা মই কেনেকৈ গম পাম বাজত যদি গাই বৈ যোৱা গোপালে কৈছে যে মোৰ ভৰিত নপুৰ আছে আমাৰ চৰণ মেটো নপুৰ হেনা আৰু নপুৰকাৰ য'ত চাউণ্ড চুনেগা নপুৰকাৰ সুন্দৰ শব্দ চোনকৈ তোমাৰ জেতে ৰখো তেতিয়া ভাবিলে কি অঁ ঠিক আছে নপুৰৰ শব্দটোতো হেৰালেই মই গম পাম ক'ৰবাত যাব গতিকে ঠিক আছে গৈ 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 পাই গ'ল পুৰি পাই গ'ল আৰু পুৰি যেতিয়া পাই গ'ল তেতিয়া এইজনে গাঁৱত সোমাই চিঞৰিছে আৰে গাঁওবাচি অই আই চবাই আই গোপাল আছে সাক্ষী দেৱাৰ জন বৃন্দাবন থাকিয়ে গোপাল আছে বৃন্দাবন থাকিয়ে সাক্ষী দেৱাৰ জন আৰু গোপাল আহি থিয় হ'ল তাৰ পাছতে চব ডাঙৰ মিটিং আৰু সভা পাতিলে তেতিয়া গোপালে সেই সাক্ষী দিছে হয় মোৰ সন্মুখত কৈছে যে ইয়াক ছোৱালীজনী বিয়া পাতি দি ঘৰ দুৱাৰ পাতি দিব কৈছিলে আৰু তাৰপাছত আজিও সাক্ষী গোপাল আছে এই মানুহ এই মাতি অনাজন মানুহ আছিলে ভিতৰত সত্য আছিলে ভিতৰত সত্য আছিলে আপোনাক মোকো কৈছে আমাৰ বুকুৰ মাজত যদি সত্য থাকে ইয়াতকৈ ডাঙৰ বল আৰু কিপদো নাই আমাৰ বুকুৰ মাজত আমাৰ মনৰ মাজত আমাৰ ভাৱনাৰ মাজত যেতিয়ালৈকে সত্য থাকিব তেতিয়ালৈকে ভগৱান আপোনাৰ ইচাৰাত চলিব ভগৱান ভক্তকা পিছে ঘূমতেহে ভগৱানে ভকতৰ পাছত ঘূৰে কেলে গোপীয় হাত চাপৰি বজাই ভগৱানক নচুৱাইছে চবৰি মাতা জোঠা ফল খুৱাইছে প্ৰভু ৰামক জোঠা ফল সেইকাৰণে আমাক কৈছে প্ৰতিটো কৰ্ম আমাৰ জীৱনৰ প্ৰতিটো কৰ্ম আমাৰ ভগৱত কেন্দ্ৰিক হ'ব লাগে ঈশ্বৰ কেন্দ্ৰিক হ'ব লাগে হাৰ কাম ঈশ্বৰ কেন্দ্ৰিক হেনেছে প্ৰতিটো কাম হামলোকে জীৱনক কল্যাণ সাধন কৰ্তহে জীৱনৰ কল্যাণ সাধন হয় যদি আমি কাম ঈশ্বৰক বাদ দি কৰোঁ ঈশ্বৰক বাদ দি আমি কাম কৰোঁ তেতিয়া প্ৰতিটো কৰ্মই আপোনাক মোক বান্ধে কষ্ট দিয়ে দুখ দিয়ে এয়াই হ'ল আমাৰ কৰ্মৰ ৰহস্য É de burro. É.